নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আপোনালোক আটাইকে বিজয়া দশমীৰ বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি এই পবিত্ৰখনত আপোনালোকৰ কাৰণে এটা বিশেষ ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে আমাৰ আটাইৰে প্ৰিয় গৰম গৰম জিলাপি। ঘৰত থকা সামগ্ৰীখিনিৰে অতি কম সময়তে ইনষ্টেণ্ট ক্ৰিস্পি জিলাপি আপোনালোকে কেনেকৈ বনাই ৰেডি কৰিব পাৰিব, তাৰেই ৰেচিপিটো লৈ আহিছোঁ। আশা ৰাখিছোঁ ৰেচিপিটো চাই ভাল পাব বুলি, গতিকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন। আহক তেনেহ'লে যোগাৰখিনি কৰি লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ আজিৰ ৰেচিপি গৰম গৰম জিলাপি। প্ৰিয় দৰ্শক, এয়া জিলাপি বনাবৰ কাৰণে একাপ ময়দা লৈছোঁ। এতিয়া ময়দা কাপ এটা মিক্সিং বলত ট্ৰান্সফাৰ কৰি ল'ম। একাপ ময়দাত চাহ চামুচেৰে ঘি লৈছোঁ আৰু এয়া লৈছোঁ ইনৰ যে সৰু পেকেট এটা পায় 5 গ্ৰামৰ, সেই পেকেটটো গোটেইখিনি ইয়াতে যোগ কৰি দিছোঁ। এতিয়া পানী যোগ কৰাৰ আগতে এইখিনি শুকানভাৱে খুব ভালদৰে হাতেৰে মঠি মিক্স কৰি ল'ম। আৰু এতিয়া একাপ পানী লাগি যাব। যিটো কাপেৰে মই ময়দা লৈছোঁ সেইটো কাপেৰে একাপ পানী। এতিয়া গোটেইখিনি পানী একেলগে মই যোগ নকৰোঁ, অলপ পানী দি মিশ্ৰণটো মই এটা সুন্দৰ বেটাৰ বনোৱাৰ চেষ্টা কৰিম। গোটেইখিনি পানী যদি এবাৰতে যোগ কৰি দিয়ে লাম্পছ ক্ৰিয়েট হৈ যাব। ময়দাখিনি যদি ভাল নহয় জিলাপি খাই সোৱাদ নাপাব। আপোনালোকে যিমান মন দি সুন্দৰভাৱে এই বেটাৰটো বনাব, জিলাপি খাই সিমানেই ভাল পাব। গতিকে অকণমান সময় লাগি যায়। এইখিনি সুন্দৰভাৱে আপোনালোকে কৰি ল'ব মই দেখুৱাৰ দৰে। এয়া লাষ্টৰ পানীখিনিও দি দিছোঁ। গোটেই কাপ পানী মই ইয়াতে যোগ কৰি দিলোঁ আৰু এতিয়া সুন্দৰভাৱে বেটাৰটো মই মিক্স কৰিম। বেটাৰটো ভালদৰে মিক্স কৰি বনাওঁতে 8 পৰা 10 মিনিট সময় আপোনালোকৰ লাগি যাব। খৰধৰ নকৰিব, লাহে ধীৰে বেটাৰটো আপোনালোকে সুন্দৰভাৱে বনাব। আগতেও ক'লোঁ, বেটাৰটো যিমান ভাল হ'ব জিলাপি খাই সিমানেই সোৱাদ পাব। এয়া বেটাৰটো মই ৰেডি কৰি পেলালোঁ। আপোনালোকে নিশ্চয় ধৰিব পাৰিছে লাম্পছবোৰ নোহোৱা হৈ গৈছে। ৰানিং কনচিষ্টেঞ্চি হৈছে এইদৰেই হ'ব লাগিব। এতিয়া এয়া বেটাৰটো ৰেডি কৰি থলোঁ আৰু ঢাকন দি এইখিনি 5 মিনিটৰ কাৰণে ছাইডত ৰাখি দিলোঁ। এতিয়া চেনিৰ পাকটো বনাই ল'ম। যিটো কাপেৰে ময়দা লৈছোঁ সেইটো কাপেৰেই 2 কাপ চেনি লৈছোঁ আৰু সেইটো কাপেৰে 1 কাপ পানী ল'ম। এতিয়া গেছত বহাই দিছোঁ চচপেনটো। মই এডাল বা 2ডাল তাৰৰ চেনিৰ পাকটো নবনাওঁ। এবাৰ উতল অহাৰ পিছতে আমাৰ চেনিৰ পাকটো হৈ যাব। 2টা ইলাচি গুড়ি কৰি ইয়াতে যোগ কৰি দিছোঁ। আপোনালোকেও দিব ইলাচি, দিলে এটা সুন্দৰ সুগন্ধ আহে, ভাল লাগিব। আৰু এয়া মই ব্যৱহাৰ কৰিছোঁ ফুড কালাৰ, অৰেঞ্জ কালাৰটো মই ব্যৱহাৰ কৰিছোঁ। বহুতে ফুড কালাৰ বেটাৰটো বনাওঁতেও দিয়ে, ময়দাৰ বেটাৰটো যেতিয়া বনায়, কিন্তু মই আপোনালোকক ছাজেষ্ট কৰিম আপোনালোকে চেনিৰ পাকত ফুড কালাৰটো দিব। কিয় মই আপোনালোকক কৈ আছোঁ। এতিয়া এবাৰ উতল অহাৰ লগে লগে মই গেছ বন্ধ কৰি দিলোঁ আৰু এয়া চেনিৰ পাক সুন্দৰভাৱে ৰেডি হৈ গৈছে। বেছি সময় নালাগে, 5 মিনিটতে চেনিৰ পাক ৰেডি হৈ গ'ল। এতিয়া ছাইডত ৰাখি দিম আৰু আহক এতিয়া বেটাৰটো চাই লওঁ। বেটাৰটো সুন্দৰভাৱে ছেট হ'ল 5 মিনিটত। আৰু এতিয়া বেটাৰটো আমি এটা চচৰ বটলত ট্ৰান্সফাৰ কৰিম। এইদৰে অতি সহজভাৱে বজাৰত উপলব্ধ চচৰ বটল আপোনালোকে লৈ ল'ব। খুব সুবিধা পাব আপোনালোকে জিলাপি বনাওঁতে। এইদৰে চচৰ বটলটোত গোটেইখিনি বেটাৰ মই ট্ৰান্সফাৰ কৰি দিলোঁ। আৰু এয়া কেৰাহীটোত মই ঘি গৰম কৰি লৈছোঁ, সৰহকৈ ঘি লৈছোঁ যাতে জিলাপিখিনি ভালদৰে ভাজিব পাৰোঁ। ঘিখিনি খুব ভালদৰে গৰম হোৱাৰ পিছত এয়া মই জিলাপিৰ বেটাৰটো জিলাপিৰ শ্বেপত দিয়াৰ চেষ্টা কৰিছোঁ। জিলাপিৰ শ্বেপনো আৰু কি, গোলকৈ দি থাকিলে হৈ যায়, একেবাৰে সহজ কাম। আৰু সুন্দৰভাৱে জিলাপিকেইখন এইদৰে ওপৰত উপঙি উঠিছে, আপোনালোকে ধৰিব পাৰিছে। মই বেছি ডাঙৰ বনোৱা নাই, মিডিয়াম আকাৰৰ জিলাপি বনাইছোঁ। আপোনালোকে ছাইজটো নিজৰ মতে কৰি ল'ব। আৰু জিলাপিৰ শ্বেপ আৰু ছাইজ যেনেকুৱাই নহয়, জিলাপিৰ যেতিয়া টেষ্ট পাব নহয় তেতিয়া আৰু আপোনালোকৰ খাই থাকিবই মন যাব। এতিয়া এয়া চাওক, মই জিলাপি ঘিত ভাজিছোঁ। আপোনালোকে যদি ঘিত ভাজিব নোখোজে তেতিয়াহ'লে ৰিফাইণ্ড অইলতো ভাজিব পাৰে, নিজৰ ইচ্ছা। আৰু মিডিয়াম গেছত আপোনালোকে জিলাপিকেইখন ভাজিব লাগিব।
লো ফ্লেমত নকৰিব মিডিয়াম ফ্লেমত এয়া জিলাপি কেইখন ৰঙচুৱা হোৱালৈ মই ভাজি ললোঁ লুটিয়াই আৰু এতিয়া গৰম গৰম জিলাপি কেইখন ঘিৰ পৰা উঠাই ডাইৰেক্ট আপোনালোকে চেনিৰ পাকত দিব লাগিব অলপো সময় যাতে দেৰি নকৰে ঠাণ্ডা হোৱাৰ পিছত চেনিৰ পাকত নিদিব গৰমে গৰমে ঘিৰ পৰা উঠাই চেনিৰ পাকত দি দিছোঁ চেনিৰ পাকো অকমান গৰম হৈ আছে আৰু এয়া আপোনালোকে চাওক চেনিৰ পাকত দিয়াৰ লগে লগে কালাৰটো অৰেঞ্জ হৈ পৰিছে সেই কাৰণে মই আপোনালোকক কৈছোঁ কেতিয়াও জিলাপিৰ বেটাৰত আপোনালোকে কালাৰ নিদিব আপোনালোকে সদায় চেনিৰ পাকত কালাৰ দিব তেতিয়া আপোনালোকে গম পাব যে জিলাপি কেইখনে কিমানখিনি চেনিৰ পাক শুহি লৈছে আপোনালোকে গম পাই যাব আৰু তেতিয়া আপোনালোকে জিলাপিৰ যিটো আসল টেষ্ট সেইটো গম পাব সুন্দৰভাৱে জিলাপি কেইখনে এয়া চাওক বেছি সময় নালাগিল 10 পৰা 15 সেকেন্ড আপোনালোকে চেনিৰ পাকত থব তাতকৈ বেছি সময় নথব নহলে জিলাপি কেইখন বেছি কুমলি যোৱাৰ চান্স থাকে এতিয়া সেকেন্ড বেচৰ জিলাপিখিনিও মই আপোনালোকক দেখাই দিছোঁ মিডিয়াম ফ্লেমত ভাজিব আৰু ভাজি হোৱাৰ লগে লগে অকমান গোল্ডেন ব্ৰাউন হোৱাৰ লগে লগে উঠাই ডাইৰেক্ট আপোনালোকে চেনিৰ পাকত দি দিব এইটোৱে টিপছ এণ্ড ট্ৰিক্স হয় এইখিনি যদি আপোনালোকে ভালকে কৰে আপোনালোকৰ জিলাপি দোকানৰ জিলাপিতকিও বেছি টেষ্টি হ'ব আৰু এইখিনি চেনিৰ পাকত 10 পৰা 15 সেকেন্ড ৰাখিব বাস কিমান সুন্দৰভাৱে জিলাপিয়ে চেনিৰ পাকখিনি শুহি লৈছে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে এয়া চাওক এইখন জিলাপি অকমান মই ডাঙৰকৈ বনাইছোঁ আপোনালোকে নিজৰ ইচ্ছামতে শেপ আৰু সাইজটো কৰি ল'ব কথা নাই জিলাপি কেইখন পুনৰবাৰ কৈছোঁ মিডিয়াম ফ্লেমত লুটিয়াই গোল্ডেন কালাৰ হোৱালৈকে আপোনালোকে ভাজিব আৰু তাৰে পিছত জিলাপি কেইখন হোৱাৰ লগে লগে উঠাই আপোনালোকে চেনিৰ পাকত দি দিব আৰু 10 পৰা 15 সেকেন্ডৰ পিছত চেনিৰ পাকৰ পৰা উঠাই আপোনালোকে গৰমে জিলাপি খাবৰ কাৰণে একেবাৰে ৰেডি হৈ যাব আৰু পৰিবেশন কৰিব এয়া মই আপোনালোকৰ সন্মুখত আজিৰ ৰেচিপি গৰম জিলাপি দুৰ্গা পূজা ভাসনি বিজয়া দশমী স্পেশাল গৰম জিলাপি পৰিবেশন কৰি দেখাইছোঁ এইদৰে সজাই দিছোঁ আপোনালোকেও নিশ্চয় ভাল পাইছে ৰেচিপিটো গতিকে লাইক আৰু শেয়াৰ কৰিবলৈ নাপাহৰে যেন ইমান কম ময়দাতে মোৰ 25খন জিলাপি হৈ গৈছে সুন্দৰভাৱে ৰেডি হৈ গৈছে আৰু ইয়াৰে ওপৰত অকমান পিস্তা কাটি মই ছটিয়াই দিছোঁ গাৰ্নিচিঙৰ কাৰণে দেখাটো ধুনীয়া লাগে খায়ো জুতি পাব ঘৰত যদি পিস্তা আছে নিশ্চয় দিব আশা ৰাখিছোঁ আজিৰ ৰেচিপিটো চাই আপোনালোকে এইদৰে জিলাপি এবাৰ নিশ্চয় বনাই খাব আৰু এবাৰ যদি বনাই খাই প্ৰিয় দৰ্শক বাৰে খাবৰ মন যাব এখন জিলাপি মই ওচৰৰ পৰা আপোনালোকক দেখাই দিছোঁ এয়া চাওক কিমান ক্ৰিস্পি হৈছে আৰু এয়া ৰসবোৰ কি সুন্দৰভাৱে ভিতৰত সোমাই গৈছে আপোনালোকে দেখিলে সুন্দৰ জিলাপি হৈছে নিশ্চয় বনাই খাব আৰু খাই কেনেকুৱা পালে কমেন্ট এটা লিখিবলৈ যাতে একেবাৰে নাপাহৰে আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে আপোনালোকক বিজয়া দশমীৰ বহুত শুভেচ্ছা আহিছোঁ তেনেহলে ধন্যবাদ